মানে এইখন সরকার বনিয়ার সরকার এইখন সরকার হিন্দু বাংলাদেশী ভোট ব্যাংকৰ সরকার অনা অসমীয়া শ্রেণীটোৱে যি দৰে আমাৰ জাতিটো শোষণ কৰি আছে এইটো কিন্তু চলিবলৈ দিয়া নহ'ব 20,000 টকা খাইছে ৰাজস্থানৰ পৰা অহা এটা বেপাৰী খিলঞ্জীয়া লৰাৰ পৰা আৰু জেললৈ গৈছে আমাৰ খিলঞ্জীয়া লৰা এইখন সরকার বৰ্তমান অসমত চলি আছে কাইলৈ যিটো লৰা বিয়া তাক আজি জেলত ইয়াত কোনোবা ৰাজস্থানৰ পৰা আহি ইয়াত কোনোবা ডকাইতি কৰিব আৰু আপোনালোকে ৰাজনৈতিক মুনাফাৰ কাৰণে এটা ডকাইতক ৰক্ষণাবেক্ষণ দিব এইটো নহ'ব জিএছৰ সাধাৰণ সম্পাদকৰ ভুৱা চিগনেচাৰ মাৰিলে এগৰাকী অধ্যাপিকাৰ ভুৱা চিগনেচাৰ মাৰি অসমীয়া ভাষাটোক চূড়ান্ত ৰূপে অপমান কৰি বেংগলী ভাষাত তেওঁ এখন জাননী জাৰি কৰিলে ইয়াৰ প্ৰতিবাদ কৰিলে এজন ল'ৰা কাইলৈ তেখেতৰ বিয়া আছে তালুকদার উপাধি এজন লড়ায় পুদ্দার উপাধি এজন মানুষের পর 20,000 টাকা পায় তার তলত কাম করেছে সেই 20,000 টাকা তো তেখেতক বিয়াত প্রয়োজন আসে সেইভাবে বারে বারে খুঁজিলে সেই পুদ্দার বোলা উপাধি মানুষজনে অনা অসমীয়া মানুষজনে রাজস্থানের পর ইয়াত অসমীয়া লড়া 20,000 টাকা কাহি থৈছে মানে 20,000 টাকায় পুদ্দার নামের মানুষজনে ডকাইতি করেছে এতিয়া তার পিছতে থানাত কথাটো অবগত করা হল পুলিশে কোনো ধরনের ব্যবস্থা নললে তারপরে সেইদিনা গোলাঘাট ডিএসপির যেটা আমার অবিলাশ বরাই কথা পাতিছে তেতিয়া কৈছে যে আমি থাকুতে তোমালোকৰ কি কাম অর্থাৎ বি লাচি থানার কি কাম এটি আমি প্রশ্নটো কৰিছোঁ সেই ডিএসপিজনক যে আপুনি থাকুতে যে 20,000 টকা এটা অনা অসমীয়া মানুহ এজনে অসমীয়া লড়াটাৰ পৰা কাহি খালে তেন্তে আপুনি আপোনালোকৰ কি কাম আছে আসলতে গোটে বনিয়ার হাতত সরকারখন সোমাই আছে আৰু যেতিয়া আমি বিভিন্ন আৰক্ষী বিষয়ৰ লগত কথা পাতিছোঁ তেতিয়া আমাক কৈছে যে এইটো কোনো ধৰণৰ আচলতে ইমান ডাঙৰ ঘটনা নহয় কিন্তু আমাক ওপৰৰ পৰা প্ৰেছাৰ দিছে আমাক ৰাজনৈতিক হেঁচা আছে আপোনালোকৰ ল'ৰাক আমি জেললৈ পঠিয়াব লাগিব আৰু আমি চৰকাৰক অনুৰোধ নকৰোঁ যে আমাৰ ল'ৰা আপোনালোকে জেলৰ পৰা মুকলাই দিয়ক আমাৰ অনুৰোধ কৰাৰ প্ৰয়োজন নাই আপোনালোকে ভৰাই জেলত ভৰাই থাকিব আমাৰ ল'ৰাক গৈ থাকিব কিন্তু প্ৰশ্নটো হৈছে যে এই অনা অসমীয়া শ্ৰেণীটোৱে যিদৰে আমাৰ জাতিটো শোষণ কৰি আছে এইটো কিন্তু চলিবলৈ দিয়া নহ'ব তীব্ৰ প্ৰতিৰোধ সংগ্ৰাম গঢ়ি তোলা হ'ব বীৰ লাচিত থানা অসমে আগতে কৈছে যে আক্ৰমণ হ'লে প্ৰত্যাক্ৰমণ হ'ব আৰু প্ৰত্যাক্ৰমণ হ'ব এতিয়া পুদ্দাৰ বোলা মানুহজনে 20,000 টকা এজন খিলঞ্জীয়া ল'ৰাৰ পৰা খোৱাৰ পিছত তেওঁ কেনেকৈ মুকলি আকাশৰ তলত আছে এইটো আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ গৃহ বিভাগলৈ মুকলি প্ৰশ্ন অসমীয়া ল'ৰা এটাৰ পৰা 20,000 টকা ডকাইত কৰাৰ পিছত তেওঁ কেনেকৈ মুকলি আকাশৰ তলত আছে আৰু অসমৰ জনগণে চাওক অসমৰ জনগণে এটা বস্তু চাওক এটা বিষয় আপোনালোকে অতি গুৰুত্বপূৰ্ণভাৱে চাওক 20,000 টকা খাইছে ৰাজস্থানৰ পৰা অহা এটা বেপাৰীয়ে খিলঞ্জীয়া ল'ৰাৰ পৰা আৰু জেললৈ গৈছে আমাৰ খিলঞ্জীয়া ল'ৰাটো সহায় কৰিবলৈ যোৱা ল'ৰাখিনি জেললৈ গৈছে আৰু যিটো ল'ৰাৰ পৰা 20,000 টকা খাই থৈছে সিও জেললৈ গৈছে পুলিচে FIR ৰিচিপ্ট কপি দিবলৈ আমাক সাহস নকৰিলে মানে এইখন সরকার বনিয়ার সরকার এইখন সরকার হিন্দু বাংলাদেশী ভোট ব্যাংকর সরকার কিন্তু ইলেকশনের সময়ত জাতি মাতির ভেটির কথা কয় ইলেকশনের সময়ত আমার বীর বীরাঙ্গনা সকলের কথা কয় কিন্তু এতিয়া আমি যেটা দেখবলে পাইছো যে এইখন সরকারে খিলঞ্জিয়ার উপর অনা অসমীয়াক আক্রমণ করবলে অনা অসমীয়াক আক্রমণ করবলে উচতাই দিছে কিন্তু নহব বীর লাচিত থানা অসম থকালকে আক্রমণ করব দিয়া নহব আক্রমণ হব এটা সিধা কথা স্পষ্ট কথা এতিয়া আহোঁ মৰিগাঁও ঘটনাটোলে মৰিগাঁৱত এজন ছাত্ৰই কলেজৰ এখন পেড চুৰ কৰি পেলাই তাত GSৰ সাধাৰণ সম্পাদকৰ ভুৱা চিগনেচাৰ মাৰিলে এগৰাকী অধ্যাপিকাৰ ভুৱা চিগনেচাৰ মাৰি অসমীয়া ভাষাটোক চূড়ান্ত ৰূপে অপমান কৰি বেংগলী ভাষাত তেওঁ এখন জাননী জাৰি কৰিলে ইয়াৰ প্ৰতিবাদ কৰিম আমি ইয়াৰ প্ৰতিবাদ বিল আছে না অসমে কৰিব যিটো ল'ৰাই জালিয়াতিয়ে চহী মাৰিলে যিটো ল'ৰাই ভাষাক অপমান কৰিলে তাৰ বিৰুদ্ধে কোনো ব্যৱস্থা নাই তাৰ বিৰুদ্ধে ব্যৱস্থা নাই মৰিগাঁও আমাৰ যিকেইজন ল'ৰাই মাত্ৰ প্ৰতিবাদ কৰিছিলে সেইকেইজন ল'ৰাক জেলত ভৰাই দিছে আকৌ আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কৈছোঁ তেওঁ বিয়োগম গৃহ বিভাগ কৈছোঁ আমি আপোনালোকক অনুৰোধ নকৰোঁ আপোনালোকে আমাৰ ল'ৰা জেলত ভৰাইছে আমি প্ৰত্যেকজন আমাৰ বীৰ লাচিত থানাৰ যিমান ল'ৰা জেললৈ গৈছে আমি সকলোকে সংগ্ৰামী অভিনন্দন জ্ঞাপন কৰিছোঁ ইতিমধ্যে এজাহাৰ দিয়া হৈছে আৰু ইয়াত কোনোবা ৰাজস্থানৰ পৰা আহি ইয়াত কোনোবাই ডকাইতি কৰিব আৰু আপোনালোকে ৰাজনৈতিক মুনাফাৰ কাৰণে
তেতাক ডকাইটক রক্ষণাবেক্ষণ দিব এটো নহব পুদ্দারক ধৰিব লাগিব অতি হিগ্ৰে পুদ্দারক ধৰিব লাগিব আৰু পুদ্দার নামৰ ডকাইজন হৰুপথা অঞ্চলত কেনেকে ঘূৰি আছে আমাৰ পুনৰবাৰ গুলাঘাটৰ খেলাটো প্ৰশ্ন উত্থাপন কৰিছো পুনৰবাৰ এটো প্ৰশ্ন উত্থাপন কৰিছো যে আপোনালোকে ডকাইত ধৰিবলৈ আছে নে আপোনালোকে খিলম দিয়া ধৰিবলৈ ইয়াত আছে আপোনালোকে পুন প্ৰথমে আপোনালোকে যে ডকাইজনক ধৰি জেললে পঠিয়াব লাগিছিল আৰু এই 20000 টকাটো লড়াটো ঘূৰাই দিব লাগিছিল যাতে তাৰ বিয়াখন ভালকে হয় কাইলে তাৰ বিয়া হিয়ানে জেলত খুমাই আছে খিলম দিয়া লড়াটা কাইলে বিয়া আজি কি জেলত খুমাই আছে আৰু জিটোৱে খিলম দিয়াৰ পৰা ডকাইতি কৰিছিল সি এতিয়া হৰু পথাৰত মুক্ত মনে ঘূৰি আছে এইখন চৰকাৰ বৰ্তমান অসমত চলি আছে কাইলে জিটো লড়া বিয়া তাক আজি জেলত ভৰাই থৈ দিছে তাতকে আৰু দুখ আৰু লজ্জাৰ কথা কিবা হ'ব পাৰে কাইলে জিটো লড়া বিয়া কি পয়সা পায় প্রাপ্য অধিকাৰ বিচাৰি যাওঁতে প্রাপ্য অধিকাৰ বিচাৰি যাওঁতে এটা অনা অসমীয়াৰ কাৰণে লড়াটোক জেলত ভৰাই থৈছে আৰু অসম পুলিচক এটা বা বায়ে দিম নে ধিক্কায়ে দিম আমি ধৰিবই পোৱা নাই ধন্যবাদ।